Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম most important toolsৰ second part. ইয়াৰ part 1 already ডিসকাস কৰিছো, concept clarification series of playlistত আছে. যদি নাই চোৱা তেনেহলে চাই ল'ব। আৰু আজি আমি second part পৰা আৰম্ভ কৰিম। তো ইয়াত already আমি চাৰিটা মেইন টুলছৰ ওপৰত ডিসকাস কৰিছিলো, যে কাটিং টুলছ, মাৰ্কিং টুলছ, হ্যান্ড টুলছ এণ্ড হোল্ডিং টুলছ। আৰু এইকেইটাৰ ভিতৰত আকৌ কি পৰে সেইখিনিও আমি ডিসকাস কৰিছো। ফাইল, গ্ৰাইণ্ডাৰ পৰিছে, হেক্সো, হ্যান্ড লিভাৰ শেয়াৰ, স্নিপ, সিজেল, এইখিনি সব কাটিং টুল। তেনেকৈ মাৰ্কিং টুলতো আছে ষ্টিল ৰুল, স্ক্ৰাইবাৰ, পাঞ্চ, এল স্কোৱাৰ, ট্ৰাই স্কোৱাৰ, কম্পাছ আৰু ট্ৰেমেল। তাৰপিছত হ্যান্ড টুলত হেমাৰ বা মেলেট। তাৰপিছত হোল্ডিং টুলছত ভেঞ্চ ৱাইজ, ক্লেম্পছ, জিগছ এণ্ড ফিক্সাৰ, টংছ এইবোৰ পৰে। তো ইয়াৰ পাছত আমি কাটিং টুলৰ যিমানখিনি আছিলে ভিতৰত সেইখিনি আমি অলৰেডি ডিসকাস কৰিছোঁ। যে ফাইল আমি ডিসকাস কৰিছিলোঁ, এইখিনি যিমান আছিলে ডিসকাস কৰিছোঁ, জাষ্ট লাষ্টৰ চিজেলটো থাকি গৈছিলে। আৰু ইয়াৰ পাছত আমি তাৰপাছত যিখিনি আহিব মাৰ্কিং টুল সেইখিনি আমি ইয়াত ডিসকাস কৰিম। তো ইয়াত আমি এইখিনি অলৰেডি ডিসকাস কৰি গৈছোঁ। আৰু ইয়াৰ পাছত লাষ্টৰ যিটো কাটিং টুলৰ এটা পাৰ্ট থাকি গ'ল, সেইটো হৈছে চিজেল পাৰ্টটো থাকি গৈছিলে। তো চিজেল মেইনলি চাৰিটা টাইপছ আৰু মেড অফ হাই কাৰ্বন ষ্টিল। যিমানখিনি কাটিং টুলছ আছে মেড অফ হাই কাৰ্বন ষ্টিল। কিছুমান ক্ৰোম ভেনাডিয়াম ষ্টিলো থাকে, চিজেলটো ক্ৰোম ভেনাডিয়াম ষ্টিল দিও বনোৱা হয়, কিন্তু হাই কাৰ্বন ষ্টিলৰো থাকে। মেইন হৈছে হাই কাৰ্বন ষ্টিল, সেইটো থাকিবই, কাৰণ সিটোক কাটিব লাগিব। আৰু সেইটো হৈছে মাইল্ড ষ্টিল বা ল' কাৰ্বন ষ্টিল। তো ল' কাৰ্বন ষ্টিলটোক হাই কাৰ্বন ষ্টিলটোৱে মানে কাটিব লাগিব, কাৰণ যিমান কাৰ্বনৰ পৰিমাণটো বাঢ়ি যাব সিমান তাৰ হাৰ্ডনেছটো বাঢ়ি যায়। তো সেইকাৰণে যিটো হাই কাৰ্বন সেইটোৱে ল' কাৰ্বন বা মিডিয়াম কাৰ্বনটোক কাটিব পাৰে তেনেকৈ। তাৰপিছত লেথ মেচিনৰ টুলটো এটা কাটিং টুল হয়, সেইটো আকৌ হাই স্পীড ষ্টিলৰ থাকে। ইয়াৰ পাছত চিজেল পাৰ্টটোত মেইনলি চাৰিটা টাইপছ আছে, ফ্লেট চিজেল, ডায়মণ্ড পইণ্ট চিজেল, তাৰপিছত আছে ক্ৰছ কাট চিজেল আৰু হাফ ৰাউণ্ড চিজেল। তো ইয়াত যিটো মানে আছে ডায়মণ্ড পইণ্ট চিজেল আৰু যিটো ক্ৰছ কাট চিজেল, সেইখিনি নৰ্মেলি কৰ্নাৰ ছেকশ্যনটো কাটিবলৈ বনোৱা হয়। তো কিছুমান এনেকুৱা টাইপৰ কৰ্নাৰ থাকে, তো এইখিনিতো ফ্লেট চিজেল আমি সোমাব নোৱাৰোঁ, সমানত কাটিব নোৱাৰি। এই চুকটো যদি কাটিবলৈ আছে এনেকুৱা কোনো কৰ্নাৰ টাইপৰ আছে, সেই কৰ্নাৰটো মানে একদম সেই হিচাপত যিমান 90 ডিগ্ৰী এংগুলৰ কৰ্নাৰো থাকিব পাৰে বা এনেকুৱা কৰ্নাৰো থাকিব পাৰে, যেনেকুৱাই কৰ্নাৰ হওক সেই কৰ্নাৰবিলাক মানে শ্বাৰ্পলি মানে যাতে কাটিব পাৰে, সেইকাৰণে আমি ডায়মণ্ড পইণ্ট চিজেল ইউজ কৰোঁ বা কেতিয়াবা ক্ৰছ কাট চিজেলো ইউজ কৰা হয়। বাকী যিখিনি হাফ ৰাউণ্ড হয় বা কাৰ্ভ ৱাইজ হয়, এনেকুৱা হয় মানে ছাৰ্ফেচটো ধৰা এনেকুৱা টাইপৰ ছাৰ্ফেচ বা ৰাউণ্ড ছাৰ্ফেচ, তো তেনেকুৱাক আমি ফ্লেট চিজেল, এইবিলাকত আমি ফ্লেট চিজেল ইউজ কৰোঁ। ফ্লেট চিজেলটো এইটোহে এনেকুৱা হয়, সেইবিলাক কেছত আমি মানে হাফ ৰাউণ্ড চিজেল ইউজ কৰিব লাগিব, যাতে বহাই মেলি একেবাৰে কাৰ্ভ পৰ্চনটো কাটি কৰিব পাৰি। আৰু যিখিনি ফ্লেট পৰ্চন সেইখিনিৰ কাৰণে ফ্লেট চিজেল ইউজ হয়, আৰু ফ্লেট চিজেলটো আটাইতকৈ বেছি ইউজ হয়। ফ্লেট চিজেল, ক্ৰছ কাট, হাফ ৰাউণ্ড এণ্ড ডায়মণ্ড পইণ্ট চিজেল, বাট কমনলি ফ্লেট চিজেল ইজ মেক্সিমাম ইউজ। ইয়াৰ পাছত কৈছে যে ক্ৰছ ছেকশ্যন অফ দ্য চিজেল ইজ ইউজুৱেলি হেক্সাগনেল বা অক্টাগনেল হয়, বিকজ অফ দ্য বেটাৰ গ্ৰিপ। মানে ক্ৰছ ছেকশ্যন মানে কি, য'ত আমি এইডোখৰত ধৰিব পাৰোঁ এই পৰ্চনটো। পেঞ্চিলৰো তেনেকুৱা হেক্সাগনেলে থাকে, কাঠ পেঞ্চিলটো যে সেইটো হেক্সাগনেল থাকে, কাৰণ সেইটো আমি সেই এনেকৈ গ্ৰিপটোৰ কাৰণে ধৰিব পৰা গ্ৰিপটো থাকিব লাগে, সেইটো কাৰণে এইটো হেক্সাগনেল থাকে। ইয়াৰ পাছত কৈছে কি ইয়াৰ কি পাৰ্ট আছে, হেড আছে, বডি আছে, কাটিং এজ আছে আৰু পইণ্ট এংগল আছে। পইণ্ট এংগলটো নৰ্মেলি 60 ডিগ্ৰী হয় ফ্লেট চিজেলৰ, এইটো এটা ফ্লেট চিজেল হয় এক্সাম্পলটোত। ইয়াত কি কৈছে, বডি কৈছে, এইটো তাৰ বডিটো, এইটো তাৰ কাটিং এজ, এই পৰ্চনটো কাটিং এজ, এইটো তাৰ পইণ্ট এংগল, আগডোখৰ যিটো এংগল বনোৱা আছে সেইটো হৈছে তাৰ পইণ্ট এংগল। হেড, বডি আৰু কাটিং এজ এণ্ড পইণ্ট এংগল। হেড মানে হৈছে এইটো পিছফালৰ এই পৰ্চনটো হেড, এইটো হেড, এইটো তাৰ বডিটো, এইটো তাৰ কাটিং এজ, আৰু এই পৰ্চনটো কাটিং এজ, আৰু সেই যাৰ যিটো আগটো আছে সেই আগৰ টিপটো হৈছে পইণ্ট এংগল। সেইটো 60 ডিগ্ৰী থাকে ফ্লেট চিজেলৰ কাৰণে, আৰু বেলেগ বেলেগ চিজেলৰ ডিফাৰেণ্ট হয়, সেইটো ডিপেণ্ড কৰে। ইয়াৰ পাছত আহিব মাৰ্কিং টুল। মাৰ্কিং টুল মানে যিটো দি আমি এটা জবত আৰু এটা জব মানে সেই টুলটো দি মাৰ্ক কৰিব পাৰোঁ। সেইটো এতিয়া স্ক্ৰাইবাৰো হ'ব, ডট পাঞ্চো হ'ব, প্ৰিক পাঞ্চো হ'ব, যেনেকুৱা ধৰণৰ হয়। এইবিলাক চব মাৰ্কিং টুল। ষ্টিল ৰুল, আমি যিটো স্কেল হয় সেই স্কেলটোৱে ষ্টিল ৰুল। ষ্টিল ৰুল মানে কি, স্কেলটোৱে বাছ তাত কাঠৰ নাথাকে, আমি মানে নৰ্মেল কাগজত যিটো ড্ৰয়িং কৰোঁ সেইটোত আমি কাঠৰ স্কেল ইউজ কৰোঁ বা প্লাষ্টিকৰ ইয়াত ষ্টিলৰ ইউজ কৰে, সেইটোৱে। আৰু বেলেগ ডিফাৰেঞ্চ নাই, বাকী ইউনিটছখিনি সিমানে থাকে। আটাইতকৈ যিটো সৰু যিটো ডিষ্টেঞ্চ সেইটো হৈছে 0.5 mm, সেইটো হৈছে তাৰ ৰিডিং একুৰেচি, এইটো 0.5 mm। আৰু ষ্টিল ৰুলৰ মানে তেনেকুৱা চাইজেছ আছে, 150 mmৰো থাকে, 300 mmৰো থাকে, মানে কি 30 cm নৰ্মেল চাইজ, তাতকৈও দীঘল থাকে 600 mm। তো এইটো হৈছে ষ্টিল ৰুল। এইখিনিতো একেই আৰু বেলেগ নৰ্মেল স্কেলটোৰ নিচিনাই ছেইম। ইয়াৰ পিছত স্ক্ৰাইবাৰটো এনেকুৱা দেখিবলৈ, ইয়াত টিপটো এনেকুৱা জোঙা থাকে, যিটো দি মানে মাৰ্কিং কৰিব পাৰি। এটা মেটেল শ্বীটত যে এইটো মাৰ্ক বহিব লাগিব ন, দাগটো বহিব লাগিব, সেইকাৰণে এইটো টিপটো বহুত শ্বাৰ্প থাকে। 12 ডিগ্ৰী এংগলৰ পৰা 15 ডিগ্ৰী এংগললৈকে থাকে টিপ এংগলটো। আৰু এইটো মেড অফ হাই কাৰ্বন ষ্টিল, কাৰণ হাই কাৰ্বন ষ্টিল কেলৈ,
এতিয়া মেটেলটোক যেতিয়া দাগ বহাব লাগিব সেইটো কাৰণে সেইটো হাৰ্ড হ'ব লাগিব ন কাৰণ সেইটোৱে সেইটো মেটেলৰ ওপৰত দাগ বহাব লাগিব তো ইমপ্ৰেশ্যন যাতে বহাব পাৰে সেইকাৰণে সেইটো মেটেল তাতকৈ বেছি হাৰ্ড হ'ব লাগিব সেইকাৰণে এইটো হাই কাৰ্বন ষ্টীল দি বনোৱা হয় এটা পইণ্ট তাৰ বেণ্ড থাকে আৰু এটা পইণ্ট ষ্ট্ৰেইট থাকে এইটো হৈছে স্কাইবাৰ আৰু এইখিনিত মাজত ধৰিব লাগিব নেক্সট আহিব পাঞ্চেছ মেইনলি মানে ইমপ্ৰেশ্যনৰ কাৰণে ইউজ হয় যে আমাক কোনটো পইণ্টত মানে আমি কোনটো পইণ্ট কাট কৰিব বিচাৰোঁ তেতিয়া এই পইণ্টটোত আমি কাট কৰিব বিচাৰোঁ তেতিয়া আমি এই পইণ্টত প্ৰথমতে এটা পাঞ্চ দি দাগ দি ল'ম তাৰপিছত আমি সেই পইণ্টটোৰ পৰা আপোনাৰ আৰু এটা এইটো পইণ্টত আমি স্পট কৰিব বিচাৰোঁ বা ইয়াত এটা মানে ড্ৰিল কৰিব লাগে যে তেতিয়া আমি এইডোখৰত পাঞ্চেছ দি মাৰ্কিং কৰি ল'ম এইবিলাক পাৰপাছত মানে পাঞ্চেছ দৰকাৰ হয় তিনিটা টাইপছ অফ পাঞ্চ আছে 3 টাইপছ প্ৰিক পাঞ্চ চেণ্টাৰ পাঞ্চ এণ্ড ডট পাঞ্চ হৈছে 60 ডিগ্ৰী প্ৰিক পাঞ্চ 30 ডিগ্ৰী চেণ্টাৰ পাঞ্চ 90 ডিগ্ৰী এই এংগলটো হৈছে এই টিপটোৰ মাজৰ যিটো এংগল থাকে এইটো হৈছে পাঞ্চটো এই যিটো এংগল এইটো যদি 90 ডিগ্ৰী হয় তেতিয়াহ'লে এইটো হ'ব চেণ্টাৰ পাঞ্চ ডট পাঞ্চত 60 ডিগ্ৰী থাকে আৰু প্ৰিক পাঞ্চত 30 ডিগ্ৰী প্ৰিক পাঞ্চটো আৰু অলপ মানে সৰু থাকিব আৰু মানে দাগটো আৰু অলপ মানে সৰু মানে পাতল বহিব ইয়াৰ পাছত আটাইতকৈ বেছি যিটো মোটা যিটো মানে বহল দাগ বহে সেইটো ইমপ্ৰেশ্যনটো সেইটো হৈছে চেণ্টাৰ পাঞ্চৰ কাৰণ এইটো এংগলটোও ডাঙৰ 90 ডিগ্ৰী এংগল আৰু এইটো মেড অফ হাই কাৰ্বন ষ্টীলৰে হয় আৰু যিটো এটা পইণ্টৰ পৰা আৰু এটা পইণ্ট ইয়াত আমি পইণ্ট মাৰিছোঁ মানে লাইন এটা ড্ৰ কৰিব লাগে ডট পাঞ্চ দি এইটো পৰা এইটো সেনেকৈ তেতিয়া এই যিটো মানে একদম এনেকৈ ঘনাই দিব নোৱাৰি ঘনাই দিয়া দৰকাৰ নাই যিটো এটা পইণ্টৰ পৰা আৰু এটা পইণ্টৰ মাজৰ যিটো ডিষ্টেঞ্চ সেইটো পিচ বুলি কয় এইটো 4 mm মান হয় এপ্ৰক্স 4 mm মান ডিষ্টেঞ্চত দিব লাগে এটা ইয়াত এনেকৈ একদম মানে ঘনাই দিয়া দৰকাৰ নাই তো সেইটো পিচ ডিষ্টেঞ্চ মানে এটা পইণ্টৰ এটা ইমপ্ৰেশ্যনৰ পৰা আৰু এটা ইমপ্ৰেশ্যনৰ যিটো ডিষ্টেঞ্চ এইটোকে পিচ বুলি কৈছে এইটো 4 mm এপ্ৰক্স সেইটো আমাৰ ডিষ্টেঞ্চটো 4 mm ইয়াৰ পাছত এইটো ছবি দিয়া আছে এইটো 60 ডিগ্ৰী এংগল 60 ডিগ্ৰী এংগল বুলি আমাৰ এইটো ডট পাঞ্চ হয় তাৰপিছত 30 ডিগ্ৰী মানে এইটো প্ৰিক পাঞ্চ আৰু এইটো 90 ডিগ্ৰী মানে চেণ্টাৰ পাঞ্চ ইয়াৰ পাছত আহিব এল স্কোৱাৰ বা ট্ৰাই স্কোৱাৰ এইকেইটাও এটা মাৰ্কিং টুলে হয় এল স্কোৱাৰ মানে কি এইটো এল শ্বেপৰ থাকে ট্ৰাই স্কোৱাৰটো একেই এল শ্বেপৰে থাকে কিন্তু ট্ৰাই স্কোৱাৰ আৰু এল স্কোৱাৰ মাজত এটা ডিফাৰেঞ্চ কি এল স্কোৱাৰটো গোটেইটো এটা স্কেল হয় এইটো ছবিটো দিয়া আছে এল টাইপৰ আছে এইটো গোটেইটো এটা স্কেল হয় এইটো হাৰ্ডেন ষ্টীলৰ থাকে আৰু গোটেইটো এটা স্কেল হয় আৰু মানে কি এই যিটো পাৰ্ট এই তলৰ পাৰ্টটোক কোৱা হয় টং এই পাৰ্টটোক কোৱা হয় টং আৰু এই পাৰ্টটো হৈছে তাৰ বডিটো ব্লেড বা বডি এই পাৰ্টটোক টং বুলি কৈছে আৰু যিটো ওপৰ পাৰ্টটো মেইন ওপৰ পাৰ্টটোক ব্লেড বা বডি বুলি কয় আৰু এইটো পূৰা মানে তাত চেণ্টিমিটাৰ মিলিমিটাৰত মানে স্কেল টাইপৰ ৰুলটো টাইপৰ ছেইম দিয়া থাকে সেইটো হৈছে এল স্কোৱাৰ আৰু টি স্কোৱাৰটো কি সেইটোও 90 ডিগ্ৰী হয় কিন্তু আচ্ছা এল স্কোৱাৰ আৰু এটা কথা হ'ল এল স্কোৱাৰটোক 3 মান স্কোৱাৰ বুলিও কয় 3 মান স্কোৱাৰ বুলিও কোৱা হয় এল স্কোৱাৰটোৰ এইটো আন এটা নাম 3 মান স্কোৱাৰ এইটো ইয়াৰ পাছত আহিব টি স্কোৱাৰটো কি হয় ট্ৰাই স্কোৱাৰ নট টি স্কোৱাৰ এইটো ট্ৰাই স্কোৱাৰ টি স্কোৱাৰটো বেলেগ ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ সেইটো টি স্কোৱাৰ এইটো ট্ৰাই স্কোৱাৰটো মানে কি সেইটো একেই 90 ডিগ্ৰী এংগল স্কোৱাৰনেছ আৰু ফ্লেটনেছটো মেজাৰ কৰে আমি এনেকৈ বহাই মেলি মেজাৰ কৰিব পাৰোঁ যে এইটো 90 ডিগ্ৰী স্কোৱাৰত আছেনে নাই বা তাৰ সমান ফ্লেটনেছটো মেজাৰ কৰে ইয়াৰ যিটো ট্ৰাই স্কোৱাৰ সেইটো ছেইম মানে এল স্কোৱাৰটোৰ নিচিনা কিন্তু ইয়াৰ এইটো মানে মাৰ্কিংটো অকল তাৰ ব্লেড বা বডি পৰ্চনটো যে থাকে এইটো তাৰ বডি বুলি কয় বা ব্লেড বুলি কয় এইটোতহে অকল থাকে এইটো হাৰ্ডেন ষ্টীলৰ হয় আৰু এই পৰ্চনটোত মানে কোনো মাৰ্কিং নাথাকে ইয়াত কোনো মানে স্কেল টাইপৰ নাথাকে এইটো কয় যে এইটোক ষ্টক বুলি কোৱা হয় এই পৰ্চনটো ষ্টক বুলি কয় কিন্তু এল স্কোৱাৰ তেনেকুৱা নহয় আকৌ সেইটোৱে মানে ডিফাৰেঞ্চ আৰু বাকী এইটো হাৰ্ডেন ষ্টীলৰ থাকে এল স্কোৱাৰো হাৰ্ডেন ষ্টীলৰে থাকে তাৰপাছত এইটোৰ মানে যিটো ব্লেডৰ ডিষ্টেঞ্চটো ভেৰি কৰে এইটো 100 mm 150 mm 200 mm তেনেকুৱা থাকে 100ও পোৱা যায় 150 mmৰো পোৱা যায় আৰু 200 mmৰো পোৱা যায় এইটো দীঘল হৈ গৈ থাকিব পাৰে যদি ইমান 200 mm হ'লে ব্লেডটো দীঘল থাকিব কিন্তু ষ্টকটো বেছি দীঘল নাথাকে সেইটো এই 100 থাকিলে 100য়ে থাকিব চবৰ কাৰণে ইয়াৰ চাইজটো একজেক্ট মানে এটা নিৰ্দিষ্ট চাইজে থাকে 100 mm তাতকৈ বেছি হৈ নাযায় সেইটো মানে কম বেছি হ'ব পাৰে ব্লেডটোৰ চাইজটো কিন্তু এইটো ষ্টকটো ছেইম থাকিব এল স্কোৱাৰত কি আছিলে তলৰ এই পৰ্চনটোক টং বুলি কয় এল স্কোৱাৰত এই সৰু পৰ্চনটোক টং বুলি কয় এইটো টং আৰু এই দীঘল পৰ্চনটোক বডি বুলি কয় আৰু মানে ট্ৰাই স্কোৱাৰত কি হয় ব্লেডটো পৰ্চনটো ব্লেড বা বডি আৰু তলৰ সেইটো পৰ্চনটোক ষ্টক বুলি কয় তলৰ এই চুটি পৰ্চনটোক ষ্টক বুলি কয় ইয়াৰ পাছত আহিব কম্পাছ বা ট্ৰেমেলত কি হৈছে মানে নৰ্মেল যিটো ডিভাইডাৰ্ছ আমি যিটো জ্যামিতি ছেটত ইউজ কৰোঁ সেইটো হৈছে কম্পাছ বা ডিভাইডাৰ্ছ মেইনলি ইউজ টু ট্ৰান্সফাৰ দেম ডিষ্টেঞ্চ ফ্ৰম ওৱান প্লেচ টু আনাডাৰ এটা জেগাৰ পৰা আৰু এটা জেগালৈ আমি ডিষ্টেঞ্চটো মানে পঠাব পাৰোঁ মানে স্কেল দি ইয়াৰ পৰা ইয়ালৈকে জোখ মাখ লৈ থাকিব লাগিব যে কিমান mm হৈছে
কিন্তু আমি ডিভাইডাৰটো ইউজ কৰিলে ইয়াত এটা পইণ্ট বহাই দিলোঁ, ইয়াত এটা পইণ্ট বহাই দিলোঁ, বহাই মেলি বোলে ইমান কোন ডিষ্টেঞ্চ আছে, সেইটো এক্সেক্ট এই ডিষ্টেঞ্চটোৱে ট্ৰান্সফাৰ বুলি লৈ মেলি আমি ইয়াত আমি বহাই দিব পাৰিম। তেতিয়া আমি গম পাই যাম যে ইয়াত কিমান ডিষ্টেঞ্চ আছে। তো এই পাৰ্পাছটোৰ কাৰণে ইউজ হয় মানে। সেইটো হৈছে যিটো ডিভাইডাৰ্ছ। আৰু কম্পাছ বা মানে ট্ৰেমেল কি, ট্ৰেমেলটো হৈছে মানে কম্পাছ মানে ডিভাইডাৰ্ছ বা কম্পাছতকৈ আৰু ডাঙৰ চাইজ, যেতিয়া আমি মানে লাৰ্জাৰ ইউজ কৰিব পাৰিম, মানে সৰু সুৰা মানে চাৰ্কল নহয়, ডাঙৰ চাৰ্কল বা কাৰ্ভ ড্ৰ কৰিব লাগে, তেতিয়া আমি ট্ৰেমেল ইউজ কৰোঁ। এইটো হৈছে ট্ৰেমেল। ট্ৰেমেলত মানে হিউজ চাইজ মানে ডায়মিটাৰৰ আৰ্ক ড্ৰ কৰিব পাৰি, তো সেইটো কাৰণে মানে ট্ৰেমেল ইউজ কৰা হয় ইয়াত। আৰু নৰ্মেল যিটো ডিভাইডাৰ্ছ থাকে সেইটোৰ যিটো চাইজেছ থাকে 50 to 200 mm, সেইটো ইয়াৰ পৰা আৰম্ভ হয়। ইয়াৰ যিটো পাইভট পইণ্ট, এইটো হৈছে তাৰ পাইভট পইণ্ট। ইয়াৰ পৰা তাৰ যিটো মানে ইয়ালৈকে ডিষ্টেঞ্চ একদম টিপটো আগডোখৰ হয়, এই ডিষ্টেঞ্চটো হৈছে লেন্থ অফ দ্য ডিভাইডাৰ। তো এইটো কিমান কৈছে 50 বা 200 mm, মানে মিনিমাম সৰু হ'লে 50 mm হ'ব পাৰে আৰু মানে 200 mm হ'ব পাৰে। আৰু ট্ৰেমেলটো হৈছে ডাঙৰ চাইজৰ, তাত ডাঙৰ বৃত্ত ড্ৰ কৰিব পাৰি বা ডাঙৰ মানে কাৰ্ভ লাইন ড্ৰ কৰিব পাৰি, আৰ্ক ড্ৰ কৰিব পাৰি। তো সেইটো কাৰণে ইউজ কৰা হয় ট্ৰেমেলটো। এইটো হৈছে ট্ৰেমেলৰ ছবি। এইটো এনেকুৱা ট্ৰেমেলটো এনেকুৱা থাকে। চ' ফ্ৰেণ্ডছ, আজিলৈ ইমানেই। ইয়াৰ পিছত আমি নেক্সট হেণ্ড টুলছখিনিৰ ওপৰত ডিছকাছ কৰিম। হেণ্ড টুলছ আৰু মানে হোল্ডিং টুল একেলগেই ডিছকাছ কৰিম। হেণ্ড টুলছ বেছি নাই, হেমাৰটোৱে হেণ্ড টুলছ হয়। আৰু হেমাৰটো মানে যদি আমি শ্বীট মেটেলৰ কাৰণে ইউজ কৰোঁ, তেতিয়া আমি মেলেট ইউজ কৰোঁ। মেলেটটো একেই, হামাৰে হয়, জাষ্ট মেড অফ উডেন থাকে। আৰু ডিফাৰেণ্ট টাইপছ অফ হামাৰ আছে, তাত আমি শ্বীট মেটেলৰ হামাৰখিনি ইমান ডিছকাছ নকৰোঁ। কিন্তু যিটো মেইন 3 টাইপছ অফ হামাৰে আমি ইউজ কৰা হয়, যিটো বল পিন হামাৰ, যিটো নৰ্মেল পাৰ্পাছত ইউজ হয়, জেনেৰেলি ইউজ হয়, ষ্ট্ৰেইট পিন হামাৰ আৰু ক্ৰছ পিন হামাৰ। আৰু তাৰপিছত মেলেটছখিনি আহিব। মেলেটছখিনিতো আমি নৰ্মেলি যিটো প্লেইন মেলেট সেইটোৱে আমি ইউজ কৰোঁ। আৰু ইয়াৰ পাছত আহিব যিখিনি নেক্সট পাৰ্পাছ আছে হোল্ডিং টুল। হোল্ডিং টুলত আছে কি কি, সেইখিনি আমি গোটেইখিনি ডিছকাছ কৰিম। চ' ফ্ৰেণ্ডছ, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ ৱাচিং।